এই ভিডিঅ'টোত ডিসেম্বৰ 2022 কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে আলোচনা কৰিম। ইয়াত আলোচনা কৰা প্ৰশ্নবোৰ আগন্তুক সকলো কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে হিমাচল প্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হিচাপে কোনে শপত গ্ৰহণ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে সুখবিন্দৰ সিং সুখু। সুখবিন্দৰ সিং সুখু হৈছে হিমাচল প্ৰদেশৰ বৰ্তমান মুখ্যমন্ত্ৰী। হিমাচল প্ৰদেশৰ ৰাজধানী হৈছে চিমলা আৰু বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম হৈছে ৰাজেন্দ্ৰ বিশ্বনাথ আৰ্লেকাৰ। 2 নং প্ৰশ্ন, গুজৰাটৰ নতুন মুখ্যমন্ত্ৰী হিচাপে কোনে শপত গ্ৰহণ কৰিছে? উত্তৰ হৈছে ভূপেন্দ্ৰ ভাই পেটেল। ভূপেন্দ্ৰ ভাই পেটেল হৈছে গুজৰাটৰ নতুন মুখ্যমন্ত্ৰী। গুজৰাটৰ ৰাজধানী হৈছে গান্ধীনগৰ আৰু বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম হৈছে আচাৰ্য দেৱব্ৰত। 3 নং প্ৰশ্ন, নাবাৰ্ডৰ নতুন অধ্যক্ষ হিচাপে কাক নিয়োগ কৰা হৈছে? উত্তৰ হৈছে KV সাজি। KV সাজি হৈছে নাবাৰ্ডৰ নতুন অধ্যক্ষ। নাবাৰ্ডৰ সম্পূৰ্ণ নাম হৈছে নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। অসমীয়াত ইয়াক ৰাষ্ট্ৰীয় কৃষি আৰু গ্ৰামোন্নয়ন বেংক বুলি কোৱা হয়। নাবাৰ্ড হৈছে ভাৰতৰ আঞ্চলিক গ্ৰাম্য বেংক আৰু শীৰ্ষ সমবায় বেংকসমূহৰ সামগ্ৰিক নিয়ন্ত্ৰণৰ কাৰণে গঠন কৰা এটি সংস্থা। নাবাৰ্ডে গ্ৰাম্য অঞ্চলত কৃষি আৰু অন্যান্য অৰ্থনৈতিক কাৰ্যকলাপৰ বাবে ঋণ প্ৰদানৰ ক্ষেত্ৰত নীতি গ্ৰহণ কৰা, পৰিকল্পনা কৰা আৰু কাৰ্যকৰী কৰা কামবোৰ কৰে। ই ভাৰতৰ বিত্ত মন্ত্ৰালয় বা ফাইনেন্স মিনিষ্ট্ৰীৰ অধিকাৰ ক্ষেত্ৰত আছে। নাবাৰ্ডৰ গঠন হৈছিল 1982 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে মুম্বাইত। 4 নং প্ৰশ্ন, ONGCৰ নতুন অধ্যক্ষ হিচাপে কাক নিয়োগ কৰা হৈছে? উত্তৰ হৈছে অৰুণ কুমাৰ সিং। অৰুণ কুমাৰ সিং হৈছে ONGCৰ নতুন অধ্যক্ষ। ONGCৰ সম্পূৰ্ণ নাম হৈছে অইল এণ্ড নেচাৰেল গেছ কৰ্পোৰেশ্যন। অসমীয়াত ইয়াক তেল আৰু প্ৰাকৃতিক গেছ নিগম বুলি কোৱা হয়। ইয়াৰ গঠন হৈছিল 1956 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। 5 নং প্ৰশ্ন, 2022 বৰ্ষৰ পেৰা স্পৰ্টছ পাৰ্চন অৱ দ্য ইয়াৰ বঁটা কোনে লাভ কৰিছে? উত্তৰ হৈছে অৱনী লেখৰা। তেখেত এগৰাকী ৰাইফল শ্বুটাৰ। তেখেতে টকিঅ' পেৰা অলিম্পিক 2020ত এটা সোণৰ আৰু এটা ব্ৰঞ্জৰ পদক লাভ কৰিছিল। গতিকে মনত ৰাখিব, পেৰা স্পৰ্টছ পাৰ্চন অৱ দ্য ইয়াৰ 2022 হৈছে অৱনী লেখৰা। 6 নং প্ৰশ্ন, বিজয় হাজাৰে ট্ৰফি 2022ৰ চূড়ান্ত বিজয়ী কোন? উত্তৰ হৈছে সৌৰাষ্ট্ৰ আৰু ৰানাৰ্ছ আপ হৈছে মহাৰাষ্ট্ৰ। সৌৰাষ্ট্ৰই মহাৰাষ্ট্ৰক পৰাজিত কৰি 2022 বৰ্ষৰ বিজয় হাজাৰে ট্ৰফিৰ চূড়ান্ত বিজয়ী হয়। বিজয় হাজাৰে ট্ৰফি ক্ৰিকেট খেলৰ লগত জড়িত। এইটো ইম্পৰ্টেণ্ট। বিজয় হাজাৰে ট্ৰফি কি খেলৰ লগত জড়িত প্ৰশ্ন আহিব পাৰে। গতিকে উত্তৰ হ'ব বিজয় হাজাৰে ট্ৰফি ক্ৰিকেট খেলৰ লগত জড়িত। আৰু 2022 বৰ্ষৰ বিজয় হাজাৰে ট্ৰফিৰ চূড়ান্ত বিজয়ী হৈছে সৌৰাষ্ট্ৰ। 7 নং প্ৰশ্ন, প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব এইডছ দিৱস পালন কৰা হয়? উত্তৰ হৈছে 1 ডিচেম্বৰ। প্ৰতি বছৰে 1 ডিচেম্বৰত বিশ্ব এইডছ দিৱস পালন কৰা হয়। এইডছৰ সম্পূৰ্ণ নাম হৈছে একুৱায়াৰ্ড ইমিউনো ডেফিচিয়েঞ্চি চিণ্ড্ৰম। আনহাতে ৱৰ্ল্ড এইডছ ডে'ৰ 2022 বৰ্ষৰ থিম হৈছে ইকুৱেলাইজ। 8 নং প্ৰশ্ন, প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব কম্পিউটাৰ সাক্ষৰতা দিৱস পালন কৰা হয়? উত্তৰ হৈছে 2 ডিচেম্বৰ। 2 ডিচেম্বৰত বিশ্ব কম্পিউটাৰ সাক্ষৰতা দিৱস বা ৱৰ্ল্ড কম্পিউটাৰ লিটাৰেচি ডে পালন কৰা হয়। আনহাতে 2 ডিচেম্বৰত চুকাফা দিৱস বা অসম দিৱসো পালন কৰা হয় আৰু ৰাষ্ট্ৰীয় প্ৰদূষণ বিৰোধী দিৱস বা নেশ্যনেল পলিউশ্যন কণ্ট্ৰল ডে পালন কৰা হয়। এই আটাইকেইটা দিৱস 2 ডিচেম্বৰত পালন কৰা হয়। 9 নং প্ৰশ্ন, প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব মৃত্তিকা দিৱস পালন কৰা হয়? ৱৰ্ল্ড ছইল ডে। এই প্ৰশ্নটোৰ উত্তৰ হৈছে 5 ডিচেম্বৰ। 5 ডিচেম্বৰত ৱৰ্ল্ড ছইল ডে বা বিশ্ব মৃত্তিকা দিৱস পালন কৰা হয়। এই দিৱসৰ লগত কিছু মিল থকা 2টা দিৱস আছে, যেনে বিশ্ব জল দিৱস বা ৱৰ্ল্ড ৱাটাৰ ডে আৰু ধৰিত্ৰী দিৱস বা আৰ্থ ডে। বিশ্ব জল দিৱস 22 মাৰ্চত পালন কৰা হয় আৰু ধৰিত্ৰী দিৱস 22 এপ্ৰিলত পালন কৰা হয়। গতিকে পৰীক্ষাত যাতে কনফিউজ নহয় তাৰ কাৰণে ইয়াত এই দিৱসকেইটাৰ নাম দি দিলোঁ। ৱৰ্ল্ড ছইল ডে 5 ডিচেম্বৰত পালন কৰা হয়, ৱৰ্ল্ড ৱাটাৰ ডে 22 মাৰ্চত পালন কৰা হয় আৰু আৰ্থ ডে 22 এপ্ৰিলত পালন কৰা হয়। 10 নং প্ৰশ্ন,
প্ৰতি বছৰে কিমান তাৰিখে মানৱ অধিকাৰ দিৱস পালন কৰা হয় মানৱ অধিকাৰ দিৱস বা হিউম্যান ৰাইটস ডে এই প্ৰশ্নটোৰ উত্তৰ হৈছে 10 ডিসেম্বৰ 10 ডিসেম্বৰত মানৱ অধিকাৰ দিৱস পালন কৰা হয় 11 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে নোবেল বঁটা দিৱস পালন কৰা হয় উত্তৰ হৈছে 10 ডিসেম্বৰ 10 ডিসেম্বৰত নোবেল বঁটা দিৱস পালন কৰা হয় অৰ্থাৎ এই দিনটোত নোবেল বঁটা বিজয়ীসকলক নোবেল বঁটা প্ৰদান কৰা হয় নোবেল বঁটা 2022 ৰ বিষয়ে এটা ভিডিও এই চেনেলত আপলোড কৰিছো আৰু সেই ভিডিওটোৰ লিংক ওপৰৰ আই বটনত দিয়া হৈছে লিংকটোত ক্লিক কৰি ভিডিওটো চাব 12 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ইউনিসেফ দিৱস পালন কৰা হয় উত্তৰ হৈছে 11 ডিসেম্বৰ 11 ডিসেম্বৰত ইউনিসেফ দিৱস পালন কৰা হয় ইউনিসেফৰ সম্পূৰ্ণ নাম হৈছে ইউনাইটেড নেশনছ ইন্টাৰনেশ্যনেল চিলড্ৰেনছ ইমাৰ্জেন্সি ফাণ্ড অসমীয়াত ইয়াক ৰাষ্ট্ৰসংঘ আন্তঃৰাষ্ট্ৰীয় শিশু কল্যাণ পুঁজি বুলি কোৱা হয় ইউনিসেফৰ প্ৰধান কাম হৈছে বিশ্বৰ শিশু আৰু তেওঁলোকৰ মাতৃসকলৰ কল্যাণৰ হকে কাম কৰা আৰু তেওঁলোকক সাহায্য প্ৰদান কৰা ইউনিসেফৰ গঠন হৈছিল 1946 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে নিউয়ৰ্কত ইউনিসেফৰ দৰে আৰু বহুতো আন্তঃৰাষ্ট্ৰীয় সংস্থা আছে সেই সংস্থাবোৰৰ বিষয়ে জানিবৰ কাৰণে ওপৰৰ আই বটনত দুটা ভিডিওৰ লিংক দিছো সেই লিংকত ক্লিক কৰি এই সংস্থাবোৰৰ বিষয়ে জানিব পাৰিব 13 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় গণিত দিৱস পালন কৰা হয় উত্তৰ হৈছে 22 ডিসেম্বৰ 22 ডিসেম্বৰত নেশনেল ম্যাথমেটিক্স ডে বা ৰাষ্ট্ৰীয় গণিত দিৱস পালন কৰা হয় প্ৰকৃত গণিতজ্ঞ শ্ৰী নিবাস ৰামানুজনৰ জন্মবাৰ্ষিকীক ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰা হয় পৰীক্ষাত প্ৰশ্ন আহিব পাৰে কাৰ জন্মবাৰ্ষিকীক ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰা হয় উত্তৰ হ'ব শ্ৰী নিবাস ৰামানুজন 14 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় উপভোক্তা দিৱস পালন কৰা হয় ৰাষ্ট্ৰীয় উপভোক্তা দিৱস বা নেশনেল কনজিউমাৰ ডে উত্তৰ হৈছে 24 ডিসেম্বৰ 24 ডিসেম্বৰত ৰাষ্ট্ৰীয় উপভোক্তা দিৱস পালন কৰা হয় 15 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে সুশাসন দিৱস পালন কৰা হয় সুশাসন দিৱস বা গুড গভৰ্নেন্স ডে উত্তৰ হৈছে 25 ডিসেম্বৰ 25 ডিসেম্বৰত গুড গভৰ্নেন্স ডে বা সুশাসন দিৱস পালন কৰা হয় ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীদেৱৰ জন্মবাৰ্ষিকীক সুশাসন দিৱস হিচাপে পালন কৰা হয় 16 নং প্ৰশ্ন অলপতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰুণাচল প্ৰদেশৰ প্ৰথমটি বিমানবন্দৰ ইটানগৰৰ সমীপৰ হলংকিত উদ্বোধন কৰিছে এই বিমানবন্দৰটিৰ নাম কি উত্তৰ হৈছে ডনিপলো এই প্ৰশ্নটো ইম্পৰ্টেন্ট হয় অৰুণাচল প্ৰদেশৰ ৰাজধানী হৈছে ইটানগৰ বৰ্তমান ৰাজ্যপাল গৰাকীৰ নাম হৈছে বিডি মিশ্ৰা আৰু মুখ্যমন্ত্ৰী গৰাকীৰ নাম হৈছে পেমা খাণ্ডু 17 নং প্ৰশ্ন হৰ্ণবিল উৎসৱ ক'ত পালন কৰা হয় উত্তৰ হৈছে নাগালেণ্ড নাগালেণ্ডৰ ৰাজধানী হৈছে কোহিমা বৰ্তমান ৰাজ্যপাল গৰাকীৰ নাম হৈছে জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী গৰাকীৰ নাম হৈছে নেফিও ৰিও 18 নং প্ৰশ্ন ভাৰতৰ প্ৰথমটো গোল্ড এটিএম ক'ত মুকলি কৰা হৈছে উত্তৰ হৈছে হায়দৰাবাদ গোল্ড চিকা প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৱে হায়দৰাবাদ স্থিত ওপেন কিউব টেকনলজিজ প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৰ সহায়ত এই এটিএম সংস্থাপন কৰিছে এটিএমৰ ফুল ফৰ্ম হৈছে অটোমেটেড টেলাৰ মেচিন 19 নং প্ৰশ্ন গান্ধী মেণ্ডেলা বঁটা 2022 কাক প্ৰদান কৰা হৈছে উত্তৰ হৈছে 14th ডালাই লামা 14th ডালাই লামাক 2022 বৰ্ষৰ গান্ধী মেণ্ডেলা বঁটা প্ৰদান কৰা হৈছে আজিৰ আলোচনাৰ শেষৰ প্ৰশ্নটো হৈছে কোনটো শব্দক 2022 বৰ্ষৰ অক্সফোৰ্ড ৱৰ্ড অফ দা ইয়াৰ হিচাপে বাছনি কৰা হৈছে উত্তৰ হৈছে গবলিন মুড হৈছে 2022 বৰ্ষৰ অক্সফোৰ্ড ৱৰ্ড অফ দা ইয়াৰ ইয়াৰ অৰ্থ হৈছে সেলফ ইন্ডালজেন্ট লেজি স্লোভেনলি অৰ গ্ৰিডি বিহেভিয়াৰ আনহাতে 2022 বৰ্ষৰ কেম্ব্ৰিজ ডিকচনাৰীৰ ৱৰ্ড অফ দা ইয়াৰ হৈছে হোমাৰ আৰু 2022 বৰ্ষৰ কুলিন্স ডিকচনাৰীৰ ৱৰ্ড অফ দা ইয়াৰ হৈছে পাৰ্মা ক্ৰাইচিছ ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ